करना सब होगा। আজি অহা পাঁচটা বছৰৰ কাৰণে অসমৰ জনসাধাৰণৰ সুখ দুখ জাতিটোৰ অস্তিত্ব ৰক্ষাৰ এখন যুঁজৰ সংগ্ৰামৰ শেষ দিন। এই দিনটোত মই আশা কৰিছোঁ যে প্ৰভু ভগৱন্তই গুৰু মহাপুৰুষ শংকৰদেৱে আজান ফকীৰে আৰু বিশেষকৈ মা দুৰ্গাকে আদি কৰি সমস্ত যিমান ধৰ্মীয় অনুষ্ঠান আছে, আজি খ্ৰীষ্টীয় ধৰ্মই হওক, আমাৰ শিখ ধৰ্মই হওক, আজি আমাৰ বৌদ্ধ ধৰ্মই হওক, আজি আমাৰ জৈন ধৰ্মই হওক, যিমানবিলাক ধৰ্ম আছে সকলো ধৰ্মৰ ধৰ্মগুৰুসকলৰ আশীৰ্বাদ আমাৰ বুদ্ধতা ৰাইজৰ ওপৰত পৰিব আৰু তেখেতক জ্ঞান দিব। মই আশা কৰোঁ তেখেতসকলৰ আজিৰ এই সিদ্ধান্তই পাঁচ বছৰ যোৱা পাঁচটা বছৰ যিদৰে ৰাইজে জীয়াটো ভুগিলে, বস্তুৰ চৰাজামে ৰাইজক জীৱন শেষ কৰিলে, অসমখনৰ অশান্তিৰ মাজত পাৰ কৰিলে, এই অশুভ শক্তিক নাশ কৰি যাতে শুভ দিন আহে সকলো ৰাইজৰ কাৰণে, আমাৰ যোৰহাটবাসীৰ কাৰণে, যাতে মোৰ যোৰহাটৰ প্ৰত্যেকজন মানুহৰ কাৰণে সুখ আহে, শান্তি আহে, সমৃদ্ধি আহে, আৰু বিশেষকৈ নতুন প্ৰজন্মই যাতে তেওঁলোকে এটা সংস্থাপন পাব পাৰে। যোৱা পাঁচটা বছৰ মোৰ নতুন প্ৰজন্মই, নতুন ডেকা ল'ৰাবিলাকে, নতুন ছোৱালীবিলাকে কোনো ধৰণৰ সংস্থাপন নাপালে, অত্যন্ত দুখৰ বিষয়। যাতে এটা ভাল দিনৰ আজি এই ভোটদাতা নিৰ্ণয়ৰ জৰিয়তে যাতে ভাল দিন আহে, শুভ দিন আহে আৰু অসমখনৰ শান্তি হ'ব। আৰু যি বিজেপি দলৰ যি কুশাসন, তেওঁলোকে যি ভ্ৰষ্টাচাৰী শাসন, যি তেওঁলোকে আমাৰ হিন্দু মুছলমানৰ মাজত কাজিয়া লগাৰ যি এটা অভিপ্ৰায়, এই সমস্তখিনি নাশ কৰি বিশেষকৈ আমাৰ যি বস্তুৰ চৰাদাম সকলোখিনি কমাই যাতে এটা শান্তিৰ পৰিৱেশ সৃষ্টি হয় তাকে মই কামনা কৰিলোঁ। আশা কৰোঁ এই পৰিৱেশ প্ৰভু ভগৱন্তই আনিব আৰু এটা ভাল শাসনৰ বিধান আগবাঢ়িব আৰু ময়ো বিজয়ী হৈ ৰাইজক সেৱা কৰিব পাৰিম। ইতিমধ্যে যথেষ্ট সংখ্যক মানুহ ওলাই আহিছে আৰু যিটো প্ৰিকশ্যনেৰী মেজাৰ লৈছে, মই ভাবোঁ এই প্ৰিকশ্যনেৰী মেজাৰটো আমাৰ কাৰণে সকলোৰ কাৰণে ভাল। গ্ল'ভছ পিন্ধা, মাস্ক লগোৱা, প্ৰথমতে কিছুমানে অশান্তি ভুগিলেও এইটো আচলতে আমাৰ ৰেগুলাৰ এটা প্ৰেক্টিছ হ'লে ভাল, মই এইটোৱে ভাবিছোঁ। বহুত বাৰ দি আছোঁ, মই ভাবোঁ আমাৰ চৰকাৰ আহিব, আমি আশা কৰিছোঁ ভাৰতীয় জনতা পাৰ্টি মিত্ৰজোঁটৰ চৰকাৰ অসমত প্ৰতিষ্ঠা হ'ব আৰু ইয়াত কোনো ধৰণৰ ডাউট থাকিব নালাগে। জনসাধাৰণে উৎসাহ ভাঙি, পাৰ ভঙা উৎসাহেৰে ভোট দিছে আৰু বিজেপিক এইকাৰণে ভোট দিছে, মই ভাবোঁ বিজেপিয়ে এটা উন্নয়ন বিচাৰিছে আৰু গতিধাৰাটো অব্যাহত ৰখাটো জনসাধাৰণে বিচাৰিছে।